লগে লগে আমি চিপাজাৰ বিধান পৰিষদৰ নবকুমাৰ দেৱত দেখা দিব। মই এইমাত্ৰ মনোনয়ন পত্ৰ দাখিল কৰিবলৈ আহিছোঁ। খুব ভাল লাগিছে মোক ভাৰতীয় জনতা পাৰ্টিৰ পৰা 9 নম্বৰ ৱাৰ্ডত মোক টিকট দিছে। মই তেওঁলোকক বিজেপিৰ যিমান কৰ্মকৰ্তা আছে গোটেই ওপৰৰ পৰা সকলোকে মই আন্তৰিক ধন্যবাদ আৰু কৃতজ্ঞতা জনাইছোঁ। তেখেতসকলে যে মোক এজন যে উপযুক্ত ব্যক্তি হিচাপে তাতে মানে থিয় কৰাইছে তাৰ কাৰণে তেওঁলোকক মই আকৌ এবাৰ আন্তৰিক ধন্যবাদ আৰু কৃতজ্ঞতা জনাইছোঁ। আৰু আমি ৰাইজৰ হকে কাম কৰিবৰ কাৰণে ওলাই আহিছোঁ। এতিয়া কথা হৈছে কি, আমাৰ নিজৰ যিখিনি আছে সৰ্বস্ব মানে আমি আমাৰ গাঁৱত যিখিনি একেবাৰে পিছপৰা মানুহ আছে সেই সকলোখিনি মানুহক আমি যাতে ওপৰলৈ উঠাই লৈ আহিব পাৰোঁ, প্ৰথমতে মোৰ সেইখিনিয়ে চেষ্টা আছে। আৰু গাঁৱৰ যিখিনি মানে পিছপৰি থকা অঞ্চল আছে, ৰাস্তা ঘাট বা আমি যিখিনি বস্তু আছে সেইখিনি বস্তুৰ আমি এই সুবিধাতে আমি কৰিব পাৰিম বুলি ভাবিছোঁ। গতিকে আগন্তুক দিনত আপোনালোকৰ সহায় সহযোগ তথা দিহা পৰামৰ্শ আমি বিচাৰিম। সেই ক্ষেত্ৰত যাতে আপোনালোকে আমাক সহায় সহযোগ কৰে আৰু সকলোকে মই আন্তৰিক ধন্যবাদ আৰু কৃতজ্ঞতা জনাইছোঁ। আৰু নিষ্ঠা আৰু সততাৰে মই বিজেপিৰ হৈ কাম কৰি যাম বুলি আজি আপোনালোকৰ আগত কথা পাতিলোঁ। এতিয়া 965 গৰাকী আমাৰ এৰিয়াটোত আছে, প্ৰায় 1000 ভোট আমাৰ এৰিয়াটোত আছে, 9 নম্বৰ ৱাৰ্ডত আছে। তাৰ পৰা গোটেইখিনিয়ে মোৰ লগত আছে, মই এতিয়া সেইটো কথা মই ক'ব পাৰোঁ। এতিয়ালৈকে কোনো প্ৰতিদ্বন্দ্বী নাই অহা নাই বৰ্তমান, গতিকে মই বিনা প্ৰতিদ্বন্দ্বিতাই যোৱাৰ এটা কথা চিন্তা কৰি আছোঁ। প্ৰথমতে যিখিনি একেবাৰে দুখীয়া নিচলা মানুহ এতিয়া অৱহেলিত হৈ আছে, মানে যিখিনি পঞ্চায়তী ৰাজ ব্যৱস্থাই ঢুকি নাপালে, যিখিনি অৱহেলিত হৈ আছে সেইখিনি মানুহক আমি প্ৰথম তেওঁলোকক সুযোগ দিয়াৰ ব্যৱস্থা কৰিম। বাবে আমি চিপাজাৰত নকৈ গঠন হোৱা 10টা ৱাৰ্ডৰ আজি প্ৰথম এটা ইতিহাস ৰচিলে চিপাজাৰে, আৰু মই ভাবোঁ এটা এখন সুন্দৰ চহৰ চিপাজাৰে পাব। আৰু আমি অসম গণ পৰিষদ বিজেপি মিত্ৰজোঁটৰ সকলোৱে সমন্বয়ভাৱে ৰাখি আজি আমি মনোনয়ন পত্ৰ দাখিল কৰিছোঁ। আৰু আমি আশা ৰাখিছোঁ আমি 10টাকৈ ৱাৰ্ড আমি সকলোৱে জয়যুক্ত কৰিম। আমি অসম গণ পৰিষদক আপোনালোকে জ্ঞাত 2টাকৈ ৱাৰ্ড এৰি দিছে, আৰু সেই ৱাৰ্ড 2টাত আমি ইতিমধ্যে আমি মনোনয়ন পত্ৰ দাখিল কৰিছোঁ। আৰু বিজেপিৰ আন 8গৰাকী প্ৰাৰ্থীয়েও আমাৰ লগত সহযোগিতা কৰি মনোনয়ন পত্ৰ দাখিল কৰিছে। আৰু আমি আশাবাদী, অসম গণ পৰিষদ আশাবাদী যে চিপাজাৰত এইবাৰ অসম গণ পৰিষদ আৰু বিজেপি মিত্ৰজোঁটৰ চৰকাৰে চিপাজাৰ পৌৰসভা গঠন কৰিব আৰু ৰাইজে আমাক আস্থাত ল'ব আৰু এখন সুন্দৰ চিপাজাৰবাসী ৰাইজক আমি আস্থাত দিব পাৰিম বুলি আশা ৰাখিছোঁ। মই 7 নম্বৰ ৱাৰ্ডৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিছোঁ, 7 নম্বৰ ৱাৰ্ডৰ পৰা আৰু অসম গণ পৰিষদৰ তলৰ পৰা আমাৰ 1106টা ভোট আছে, আমাৰ ৱাৰ্ডত 1106টা ভোট আছে। আৰু এই 6টা ভোট আমি মই আপোনালোকৰ সংবাদ মাধ্যমৰ জৰিয়তেই মই সকলোকে আহ্বান জনাইছোঁ, জাতি বৰ্ণ ধৰ্ম নিৰ্বিশেষে সকলোৱে যাতে অসম গণ পৰিষদৰ প্ৰাৰ্থী দুলাল ডেকাক ভোট দি বিপুল ভোটত ভোট দি জয়যুক্ত কৰে। মূলতঃ কংগ্ৰেছ একেবাৰে মানে আমাৰ তুলনাত কংগ্ৰেছে কোনো কাৰণত আমাৰ লগত প্ৰতিযোগিতা বা ফেৰ মাৰিব নোৱাৰে। এক প্ৰকাৰে কংগ্ৰেছ চিপাজত শূন্য বুলি ক'ব পাৰি। আৰু মই আশা ৰাখিছোঁ মোৰ কণ্টেষ্ট হয়তো প্ৰতিদ্বন্দ্বী নিৰ্দলীয়ৰ লগত হয়তো থাকিব পাৰে, কিন্তু মই ভাবোঁ নিৰ্দলীয়ই খুব বেছি আমাৰ লগত প্ৰতিদ্বন্দ্বিতা কৰিব নোৱাৰিব। বিপুল ভোটত আমি অসম গণ পৰিষদৰ আশাবাদী। আৰু যিহেতু চিপাজাৰত এটা ভেটি আছে, অসম গণ পৰিষদৰ সুদীৰ্ঘ সময় 20 বছৰৰ সময় অসম গণ পৰিষদে এটা ইতিহাস ৰচিছিলে, আৰু খুব আমি আশাবাদী। আৰু সকলো মই আপোনালোককো ধন্যবাদ জ্ঞাপন কৰিছোঁ সংবাদ মাধ্যমসকলৰ জৰিয়তে যে সকলোৱে যাতে 7 নম্বৰ ৱাৰ্ডত দল মত বিভিন্ন সকলোৱে আহি অসম গণ পৰিষদৰ প্ৰাৰ্থী দুলাল ডেকাক ভোট দি জয়যুক্ত কৰে। আপুনি সুদীৰ্ঘকাল জাতীয়তাবাদী শিবিৰ, তাৰপিছত সংবাদ মাধ্যমৰ এগৰাকী বলিষ্ঠ সাংবাদিক হিচাপে আজি আৰু ৰাজনীতি পথাৰত আপোনাৰ উদ্দেশ্য সেই জনসাধাৰণৰ প্ৰতি কেনেধৰণৰ আঁচনি আপোনাৰ মনত? হয় নিশ্চয়, মই সঁচাকৈ মই সুদীৰ্ঘ সময় সদৌ অসম ছাত্ৰ সন্থাৰ লগত জড়িত, প্ৰায় 17টা বছৰ মই সদৌ অসম ছাত্ৰ সন্থাৰ লগত জড়িত, তাৰ পৰৱৰ্তী সময়ত মই অসম জাতীয় যুৱ ছাত্ৰ পৰিষদৰ লগত জড়িত। আৰু মই কৈ ভাল লাগিছে মই আপোনালোকৰ একালৰ
সহকর্মী গতিকে মোৰ এটা সপোন আছে যে সিপাজাৰখনৰ আগৈনৰ এটা সপোন আছিল সিপাজাৰখনৰ সকলো জাতি জনগোষ্ঠী হৈ কাম কৰা সপোন আছিল আৰু সুদিক্ৰ সময় আছুৰ মজিয়াত আমি সকলোৱে আমি কাম কৰিবৰ কাৰণে শিকিছিলোঁ সেই সময়ৰ পৰা আৰু সেই সময়ৰ পৰা কাম কৰাৰ যিটো মানক আছিল সেই সময়ৰ পৰা কাম কৰাৰ যিটো আমাৰ ৰাইজৰ লগত কাম কৰাৰ এটা ইচ্ছা আছিল আজি সেই ইচ্ছাৰ এটা বহিঃপ্ৰকাশ ঘটিছে আৰু মই আশা ৰাখিছোঁ মই সকলোৱে অসম গণ পৰিষদৰ পাৰ্টি দুলাল ডেকাক ভোট দি ভারতীয় জনতা পার্টি জিন্দাবাদ ভারতীয় জনতা পার্টি জি কি বল নরেন্দ্র মোদী জিন্দাবাদ ভারতীয় জনতা পার্টি জিন্দাবাদ